অসমৰ গাঁওসমূহ আজিৰ দিনটোত কাৰ্যত মুৰব্বীহীন হৈ আছে, কাৰণ অসমৰ গাঁওবুঢ়াসকল আছেহি দিছপুৰৰ লাজকেটত। গাঁওবুঢ়াসকলৰ সমস্যাসমূহ সমাধান কৰাৰ দাবীত গাঁৱৰ মুৰব্বীসকলে কৰিছেহি আমৰণ অনশন। গাঁওবুঢ়াসকলৰ মাহিলী পাৰিতোষিক, চিকিৎসা ভাত্তা বৃদ্ধিৰ দাবীৰে আমৰণ অনশন কৰা গাঁওবুঢ়াসকলৰ সমস্যা তথা দাবী সম্পৰ্কে সদৌ অসম গাঁওবুঢ়া সন্থাৰ উপসভাপতিগৰাকীয়ে আমাক ক'লে এনেদৰে। আজি গাঁওবুঢ়া সন্থাই তেওঁলোকৰ প্ৰতিবাদ তিনিদিনত ভৰি দিছে। এই তিনিদিনীয়া প্ৰতিবাদী কাৰ্যসূচীৰ পাছত তেখেতসকলে হয়তো এতিয়া আলোচনাত বহিব চৰকাৰৰ লগত। এই বিষয়ে আজি আমি এতিয়া আমি কথা পাতিম উপসভাপতি, গাঁওবুঢ়া সন্থাৰ উপসভাপতিৰ লগত। আপোনালোকৰ দাবীসমূহ বিষয়ে চৰকাৰৰ লগত কিবা এতিয়া আলোচনা হৈছে নেকি? আপোনালোকৰ তিনিদিন হৈ গ'ল। আমাৰ যোৱা 16 তাৰিখৰ দিনা 5 বজাৰ পৰা আমাৰ আমৰণ অনশনত আমি সদৌ অসম গাঁওবুঢ়া সন্থাই আমি ইয়াত মানে ধৰ্মঘট পালন কৰিছোঁ আমৰণ অনশন। আৰু সেইদিনাৰ পৰা আজিলৈকে আমাৰ কোনো সঁহাৰি দিয়া নাছিল, যদিও প্ৰায় আজি প্ৰায় 1 ঘণ্টামানৰ আগত চৰকাৰৰ প্ৰতিনিধি আহিছিলে, মাননীয় অঞ্জন দত্ত বিধায়ক। তেখেত আহি পেলাই আমাক কৈছে যে আপোনালোকক চৰকাৰে মাতিছে। আমাৰ যাব ইচ্ছা নাছিল, কিন্তু আমি কি ক'ম, আমাৰ এটাই কথা যে আমি আজি সুদূৰ 2 বছৰৰ পৰা আমি চৰকাৰক জনাই আছোঁ যে আমাৰ 5,500 টকা আমাৰ যিটো পাৰিতোষিক সেইটো বৃদ্ধি কৰা, আৰু চৰকাৰী সমাহাৰত আমাৰ যিটো মেডিকেলৰ 600 টকা বৃদ্ধি কৰা, এই দুটা দাবীক লৈ আমি এই আমৰণ অনশন কৰিছোঁ। আৰু তাকে যদি সঁচাকৈ চৰকাৰে আমাক মাতিছে বা আমি যাম, তেতিয়াহ'লে আমাৰ এটাই দাবী থাকিব যে আমি এই 5,500 টকা আমাৰ যিটো মাননি আৰু যিটো 600 টকা মেডিকেল এইটো দিয়াৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাম। আৰু আমি যদি নিদিয়ে এইটো আমি অনিৰ্দিষ্ট কাললৈকে আমি আমৰণ অনশন কৰিবৰ কাৰণে বাধ্য থাকি ইয়াত আমি যোৱা 16 তাৰিখৰ পৰা আমি যেনেকৈ আছোঁ আৰু যিমান দিন থাকিব লাগে আমি থকাৰ ব্যৱস্থা কৰিছোঁ। চৰকাৰ কোন প্ৰতিনিধিৰ লগত আপোনালোকৰ আলোচনা হ'ব বুলি কৈছে বিধায়ক মহোদয়ে? এতিয়া আমাৰ এনেই গম পাইছোঁ, আমি জনাত আমাৰ মাননীয় চৰকাৰৰ ৰাজমন্ত্ৰী মহোদয়ৰ লগত আমাক আলোচনাৰ কাৰণে নিমন্ত্ৰণ কৰা বুলি এটা গম পাইছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।